যোনটো প্ৰশিক্ষণ শিবিৰ তেওঁলোকে পাতিছিল সেইটো হৈছে প্ৰবীণ ভাই তগৰীয়া ডাঙৰীয়াৰ যিটো সংগঠন ৰাষ্ট্ৰীয় বজৰং দল, সেই বজৰং দলৰ পৰা তেওঁলোকে শিবিৰটো পাতিছিলে। কিন্তু মই ভাবোঁ একো বেয়া কাম কৰা নাই, কাৰণ সদায় মনত ৰাখিব লাগিব যে যেতিয়া আপোনাৰ ইছলাম ধৰ্মৰ মানুহসকলে তেওঁলোকে জিহাদ কৰে বা তেওঁলোকৰ মাদ্ৰাছাত যি প্ৰকাৰে ট্ৰেইনিং কৰে, হয়তো মাদ্ৰাছাৰ ভিতৰত তেওঁলোকে ফায়াৰিং নকৰিব, কাৰণ জানে আপুনি যে একদম চহৰৰ মাজমজিয়াত সদায় আপুনি বিচাৰি পাব মছজিদ, সেইকাৰণে তাতে ফায়াৰিং হ'লেতো গোটেই গম পাই যাব। তাতে তেওঁলোকে মছজিদৰ ভিতৰতে হওক বা কি বুলি কয় আপোনাৰ মাদ্ৰাছাৰ ভিতৰতে হওক, তেওঁলোকে বন্দুক চন্দুক তাতে লুকাই ৰাখে। সেইকাৰণেতো প্ৰমাণ হৈছে আগতো ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত তেনেকৈ ধৰাও খাইছে যে, আৰু অস্ত্ৰবিলাক যে ৰাখে সাধাৰণ অস্ত্ৰ নাৰাখে, তাহাঁতে AK-47 ৰকেট লঞ্চাৰ গ্ৰেনাইডছ এই ধৰণৰ হাই পাৱাৰ ফায়াৰ আৰ্মছ তেওঁলোকে ৰাখে, আৰু তেওঁলোকৰ উদ্দেশ্য হৈছে যে আন এটা ধৰ্মক এটাক কৰিবৰ কাৰণে। তেওঁলোকে নিজৰ ৰক্ষাৰ কাৰণে নকৰে, তেওঁলোকে এটাক কৰিবৰ কাৰণে অফেনচিভ, তেওঁলোকে আৰু বেলেগ ধৰ্মৰ মানুহ যেন জীয়াই নাথাকে, বেলেগ ধৰ্ম যেন নাথাকে, তাৰ কাৰণে তেওঁলোকৰ যুঁজ। কিন্তু আজি ৰাষ্ট্ৰীয় বজৰং দলে যদি শিবিৰ পাতিছে আৰু তাতে ট্ৰেইনিং দিছে, সেইটো ছেল্ফ ডিফেন্সৰ কাৰণে কৰিছে। তাতে যে কোনোবা ধৰ্মৰ মানুহক আক্ৰমণ কৰিব, ক'ৰবাত বোলে পাকিস্তানত আক্ৰমণ কৰিব যাব বা আফগানিস্তানত যাব, কোনোবা মুছলমান ৰাষ্ট্ৰক ধ্বংস কৰিব যাব, সেইটো উদ্দেশ্যৰে কৰা নাই, কোনো মুছলিম সমাজক ধ্বংস কৰিবৰ কাৰণে কৰা নাই। তেওঁলোকে আত্মৰক্ষাৰ কাৰণে সেই ট্ৰেইনিংটো দিয়া গৈছে আৰু দিবও লাগে। আজি বৰপেটাৰ কিনো অৱস্থা? আজি বৰপেটা কি থলুৱা অসমীয়া মানুহৰ হাতত আছে জানো? আজি খিলঞ্জীয়া মানুহৰ হাতত আছে জানো? তো গুৰুজনাৰ সপোনটোতো আজি কোনে ধ্বংস কৰিব বিচাৰিছে? এই ইছলাম ধৰ্মৰ মানুহসকলে কৰিব বিচাৰিছে। আৰু তেওঁলোকৰ পৰা যদি আজি আমাৰ এই সত্ৰ আমি বচাব বিচাৰিছোঁ, এই খিলঞ্জীয়া মানুহসকলক যদি আমি বচাব বিচাৰিছোঁ, সেইটো কি অপৰাধ হ'ল নেকি? সেইটো কি আমাৰ অধিকাৰ নহয় নেকি? আমাৰ এইটো অধিকাৰ, আমাৰ এই অধিকাৰ সাব্যস্ত কৰিব লাগিব, কাৰণ আমি জীয়াই থাকিব লাগিব। আমি মেজৰিটি হৈছোঁ আৰু ছেকুলাৰিজমৰ নামত আমি মাইনৰিটি হৈ যাম, আৰু ছেকুলাৰিজমৰ নামত মাইনৰিটি মেজৰিটি হৈ যাব, সেইটোতো হ'ব নোৱাৰে, সেইটো কেতিয়াও হ'ব নোৱাৰে। মই বহুত টেলিভিশ্যন চেনেলৰ মাধ্যমত বা ছ'চিয়েল মিডিয়াৰ মাধ্যমত আজিকালি দেখা পাইছোঁ বহুত মুছলমান মানুহসকলে তেওঁলোকৰ নিজক প্ৰতিষ্ঠা কৰিব বিচাৰে যে তেওঁলোকে ভাৰতবৰ্ষৰ মানে স্বাধীনতাৰ কাৰণে যুঁজিছিল, তেওঁলোকে ব্ৰিটিছৰ লগত যুঁজিছিল, তেওঁলোকৰ মানে বহুত মানে আগৰ পৰা এই ভাৰতবৰ্ষত আছিল, অসমত আছিল, তেওঁলোকৰ মাটিপট্টা বহুত পুৰণি আছিল। অস্বীকাৰ নকৰোঁ, মই একদম অস্বীকাৰ নকৰোঁ, তেওঁলোকে যুঁজিছিল। কিন্তু যুঁজাৰ পিছত এইটো পাহৰিব নালাগে যে 1947 তেওঁলোকে আমাৰ এই ভাৰত মাতৃৰ কোষৰ পৰা দুটা মুছলমান ৰাষ্ট্ৰৰ জন্ম দিছিল। তো আমাৰ হিন্দু মাতৃৰ কোষৰ পৰা দুটা মুছলমান ৰাষ্ট্ৰ জন্ম লোৱা কোনে বিচাৰিছিলে, কোনে কৰিছিল? এই যিসকলে এতিয়া মিডিয়াত ইমান হুলস্থুল কৰি আছে যে আমিও যুঁজিছিলোঁ ব্ৰিটিছৰ লগত, কিন্তু আপোনালোকেতো 1947 বেলেগ ৰাষ্ট্ৰলৈ গুচি গ'ল, আকৌ কিয় উভতি আহিলে? আৰু উভতি আহি পেলাই মোৰ ছোৱালীৰ ওপৰতে বেয়া নজৰ দিব, মোৰ মাতৃক হত্যা কৰিব, মোৰ মানে সত্ৰৰ মাটি বেদখল কৰিব, সেইখিনিতো আমি প্ৰতিবাদ কৰিব হ'লে সেইটোতো আপুনি কমিউনেল বুলি ক'ব নোৱাৰে, সেইটো মোৰ অধিকাৰ। সেই অধিকাৰ সাব্যস্তৰ কাৰণে আমি যুঁজি আছোঁ আৰু কৰি থাকিম। হয়, মই নতুন দল এটা খুলিব চেষ্টা কৰি আছোঁ, তাৰ নাম হ'ব মোদীজী জিন্দাবাদ, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, কথাটো বুজিছে নাই, BJP জিন্দাবাদ। হয়, এটা কথা ঠিক যে বজৰং দল বুলি যিটো কোৱা গৈছে, একজেক্টলি নামটো বজৰং দল নহয়, নামটো হৈছে ৰাষ্ট্ৰীয় বজৰং দল। আপোনালোকে জানে যে বজৰং দল বুলি ক'লে বিশ্ব হিন্দু পৰিষদৰ এটা সংগঠন, কিন্তু যোনটো প্ৰশিক্ষণ শিবিৰ তেওঁলোকে পাতিছিল সেইটো হৈছে প্ৰবীণ ভাই তগৰীয়া ডাঙৰীয়াৰ যিটো সংগঠন ৰাষ্ট্ৰীয় বজৰং দল, সেই বজৰং দলৰ পৰা তেওঁলোকে শিবিৰটো পাতিছিলে। কিন্তু মই ভাবোঁ একো বেয়া কাম কৰা নাই, কাৰণ সদায় মনত ৰাখিব লাগিব যে যেতিয়া আপোনাৰ ইছলাম ধৰ্মৰ মানুহসকলে তেওঁলোকে জিহাদ কৰে বা তেওঁলোকৰ মাদ্ৰাছাত যি প্ৰকাৰে ট্ৰেইনিং কৰে, হয়তো মাদ্ৰাছাৰ ভিতৰত তেওঁলোকে ফায়াৰিং নকৰিব, কাৰণ জানে আপুনি যে একদম চহৰৰ মাজমজিয়াত সদায় আপুনি বিচাৰি পাব মছজিদ, সেইকাৰণে তাতে ফায়াৰিং হ'লেতো গোটেই গম পাই যাব। তাতে তেওঁলোকে মছজিদৰ ভিতৰতে হওক বা কি বুলি কয় আপোনাৰ মাদ্ৰাছাৰ ভিতৰতে হওক, তেওঁলোকে বন্দুক চন্দুক তাতে লুকাই ৰাখে। সেইকাৰণেতো প্ৰমাণ হৈছে আগতো ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত তেনেকৈ ধৰাও খাইছে যে, আৰু অস্ত্ৰবিলাক যে ৰাখে সাধাৰণ অস্ত্ৰ নাৰাখে, তাহাঁতে AK-47 ৰকেট লঞ্চাৰ গ্ৰেনাইডছ এই ধৰণৰ হাই পাৱাৰ ফায়াৰ আৰ্মছ তেওঁলোকে ৰাখে, আৰু তেওঁলোকৰ উদ্দেশ্য হৈছে যে আন এটা ধৰ্মক এটাক কৰিবৰ কাৰণে। তেওঁলোকে নিজৰ ৰক্ষাৰ কাৰণে নকৰে, তেওঁলোকে এটাক কৰিবৰ কাৰণে অফেনচিভ,
তেওঁলোকে আৰু বেলেগ ধৰ্মৰ মানুহ যেন জীয়াই নাথাকে, বেলেগ ধৰ্ম যেন নাথাকে, তাৰ কাৰণে তেওঁলোকৰ যুঁজ। কিন্তু আজি ৰাষ্ট্ৰীয় বজৰং দলে যদি শিবিৰ পাতিছে আৰু তাতে ট্ৰেইনিং দিছে, সেইটো ছেল্ফ ডিফেন্সৰ কাৰণে কৰিছে। তাতে যে কোনোবা ধৰ্মৰ মানুহক আক্ৰমণ কৰিব, ক'ৰবাত বোলে পাকিস্তানত আক্ৰমণ কৰিব যাব বা আফগানিস্তানত যাব, কোনোবা মুছলমান ৰাষ্ট্ৰক ধ্বংস কৰিব যাব, সেইটো উদ্দেশ্যৰে কৰা নাই, কোনো মুছলিম সমাজক ধ্বংস কৰিবৰ কাৰণে কৰা নাই। তেওঁলোকে আত্মৰক্ষাৰ কাৰণে সেই ট্ৰেইনিংটো দিয়া গৈছে আৰু দিবও লাগে। মই ভাবোঁ যে ইজৰাইলৰ দৰে প্ৰত্যেকজন সনাতনী ধৰ্মৰ বিশ্বাস কৰা মানুহসকলে, যিসকলে বিচাৰে যে সনাতন ধৰ্ম বাচিলেহে ভাৰতবৰ্ষত ধৰ্ম নিৰপেক্ষতা থাকিব, তেওঁলোকে যেন ওলাই আহি এই ধৰণৰ ট্ৰেইনিংবিলাক লয়। দ্বিতীয়টো হৈছে এই ট্ৰেইনিঙত কোনো ৰকেট লঞ্চাৰ, AK-47 বা এই ধৰণৰ লেথেল আৰ্মছ বুলি যিটো কোৱা হয়, সেই ধৰণৰ কোনো ধৰণৰ ফায়াৰ আৰ্মছ দেখা পোৱা নাই। একদম অৰ্ডিনাৰী, অতি মানে অৰ্ডিনাৰী বন্দুক দি পেলাই তেওঁলোকক শিক্ষা দিয়া গৈছে, ট্ৰেইনিং দিয়া গৈছে, আৰু সেইটো মই ভাবোঁ এইটো অপৰাধজনক নহয়। কিন্তু এটা কথা ঠিক, যদি কি বুলি কয় ফায়াৰিং ৰেঞ্জত যদি কৰে তেতিয়াতো আপত্তি নাই। কেতিয়াবা টাউনৰ ভিতৰত কৰিলে কেতিয়াবা কিছুমান কথা আহি যাব পাৰে, ল' এণ্ড অৰ্ডাৰৰ কথা আহিব পাৰে। কিন্তু মই ভাবোঁ যে এইটো ট্ৰেইনিং যে দিছে যে বহুত কিবা এটা ডাঙৰ অপৰাধ কৰি পেলাইছে, সেইটো নহয়। আমাৰ সমাজক ৰক্ষা কৰিব লাগিব। আজি আমাৰ ছোৱালী লৈ পলাই যায়, লাভ জিহাদ কোনেও অস্বীকাৰ কৰিব নোৱাৰে। আজি আমাৰ ধৰ্ম যেতিয়া উৎসৱ পালন কৰা হয় তাতে আমি সদায় শংকিত থাকোঁ, পুলিচ প্ৰশাসন তেতিয়া বঢ়াই দিয়া হয়। কিয়? কাৰণ কেতিয়াবা আক্ৰমণ কৰিব পাৰে। আজি যিবিলাক আজি এই গুৰুজনাৰ এই পূজ্যস্থলত আহিছোঁ, আজি বৰপেটাৰ কিনো অৱস্থা? আজি বৰপেটা কি থলুৱা অসমীয়া মানুহৰ হাতত আছে জানো? আজি খিলঞ্জীয়া মানুহৰ হাতত আছে জানো? তো গুৰুজনাৰ সপোনটোতো আজি কোনে ধ্বংস কৰিব বিচাৰিছে? এই ইছলাম ধৰ্মৰ মানুহসকলে কৰিব বিচাৰিছে। আৰু তেওঁলোকৰ পৰা যদি আজি আমাৰ এই সত্ৰ আমি বচাব বিচাৰিছোঁ, এই খিলঞ্জীয়া মানুহসকলক যদি আমি বচাব বিচাৰিছোঁ, সেইটো কি অপৰাধ হ'ল নেকি? এইটো কি আমাৰ অধিকাৰ নহয় নেকি? আমাৰ এইটো অধিকাৰ, আমাৰ এই অধিকাৰ সাব্যস্ত কৰিব লাগিব, আমি জীয়াই থাকিব লাগিব। আমি মেজৰিটি হৈছোঁ আৰু ছেকুলাৰিজমৰ নামত আমি মাইনৰিটি হৈ যাম, আৰু ছেকুলাৰিজমৰ নামত মাইনৰিটি মেজৰিটি হৈ যাব, সেইটোতো হ'ব নোৱাৰে, সেইটো কেতিয়াও হ'ব নোৱাৰে। মই বহুত টেলিভিশ্যন চেনেলৰ মাধ্যমত বা ছ'চিয়েল মিডিয়াৰ মাধ্যমত আজিকালি দেখা পাইছোঁ বহুত মুছলমান মানুহসকলে তেওঁলোকক নিজক প্ৰতিষ্ঠা কৰিব বিচাৰে যে তেওঁলোকে ভাৰতবৰ্ষৰ মানে স্বাধীনতাৰ কাৰণে যুঁজিছিল, তেওঁলোকে ব্ৰিটিছৰ লগত যুঁজিছিল, তেওঁলোকৰ মানে বহুত মানে আগৰ পৰা এই ভাৰতবৰ্ষত আছিল, অসমত আছিল, তেওঁলোকৰ মাটিপট্টা বহুত পুৰণি আছিল। অস্বীকাৰ নকৰোঁ, মই একদম অস্বীকাৰ নকৰোঁ, তেওঁলোকে যুঁজিছিল। কিন্তু যুঁজাৰ পিছত এইটো পাহৰিব নালাগে যে 1947 তেওঁলোকে আমাৰ এই ভাৰত মাতৃৰ কোষৰ পৰা দুটা মুছলমান ৰাষ্ট্ৰৰ জন্ম দিছিল। তো আমাৰ হিন্দু মাতৃৰ কোষৰ পৰা দুটা মুছলমান ৰাষ্ট্ৰ জন্ম লোৱা কোনে বিচাৰিছিলে, কোনে কৰিছিল? এই যিসকলে এতিয়া মিডিয়াত ইমান হুলস্থুল কৰি আছে যে আমিও যুঁজিছিলোঁ ব্ৰিটিছৰ লগত, কিন্তু আপোনালোকেতো 1947 বেলেগ ৰাষ্ট্ৰলৈ গুচি গ'ল, আকৌ কিয় উভতি আহিলে? আৰু উভতি আহি পেলাই মোৰ ছোৱালীৰ ওপৰতে বেয়া নজৰ দিব, মোৰ মাতৃক হত্যা কৰিব, মোৰ মানে সত্ৰৰ মাটি বেদখল কৰিব, সেইখিনিতো আমি প্ৰতিবাদ কৰিব হ'লে সেইটোতো আপুনি কমিউনেল বুলি ক'ব নোৱাৰে, সেইটো মোৰ অধিকাৰ। সেই অধিকাৰ সাব্যস্তৰ কাৰণে আমি যুঁজি আছোঁ আৰু কৰি থাকিম। আৰ্মছৰ ট্ৰেইনিংটো লাগিবই, কাৰণ তেওঁলোকে যদি ৰকেট লঞ্চাৰ দি মাৰিব পাৰে, তেওঁলোকে যদি AK-47 দি মাৰিব পাৰে, আমাৰতো কমচে কম এয়াৰ গান ট্ৰেইনিংটো ল'বই লাগিব। কমচে কম ছেল্ফ ডিফেন্সৰ কাৰণে এয়াৰ গান ট্ৰেইনিংটো ল'বই লাগিব। কিন্তু আমাৰ হিন্দু সমাজ মানে বেছিকেলি বা সনাতন ধৰ্ম যিসকলে বিশ্বাস কৰে, আমি শান্তিপ্ৰিয় মানুহ। আমি জেনেৰেলি বিচাৰোঁ কি যে ভগত সিং আকৌ জন্ম লওক মোৰ ঘৰত নহয় কাষৰ ঘৰত। কথাটো বুজিছে নাই? এতিয়া ভগত সিং আমাৰ নিজৰ ঘৰত জন্ম ল'ব লাগিব আৰু তাৰ বাবে আমি প্ৰশিক্ষণ ল'ব লাগিব, আমাৰ হাততো অস্ত্ৰ থাকিব লাগিব, বেলেগ ধৰ্মক মাৰিবৰ কাৰণে নহয়, নিজৰ ধৰ্মক ৰক্ষা কৰিবৰ কাৰণে। আৰু সেইটো কাৰণে মই ভাবোঁ প্ৰত্যেকজন সনাতনী ধৰ্মৰ মানুহসকলে ওলাই আহিব লাগিব।